প্ৰিয় শ্ৰোতা, আজিৰ দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানটি ছাত্ৰ-ছাত্ৰীসকলৰ বাবে সজাই আনিছো মনৰ শিক্ষাৰ লগত সংগতি ৰাখি সজাই অনা কথিকাতিৰ 21 সংখ্যক খণ্ডটি। আৰু এই সম্পৰ্কে ছাত্ৰ-ছাত্ৰীসকলক অৱগত কৰিব ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সমাজকৰ্ম অধ্যয়ন কেন্দ্ৰৰ সহকাৰী অধ্যাপক ডক্টৰ আনচাই বাথৌ বসুমতাৰীয়ে। তেখেতে 2019 বৰ্ষৰ পৰা ইণ্টাৰনেশ্যনেল মাইণ্ড এডুকেশ্যন ইনষ্টিটিউট ছাউথ কোৰিয়াৰ লগত জড়িত হৈ মাইণ্ড এডুকেশ্যন স্পেচিয়েলিষ্ট হিচাপে জনসাধাৰণক সজাগ কৰাৰ উদ্দেশ্যে মনৰ শিক্ষা প্ৰদান কৰি আহিছে। তেন্তে প্ৰিয় শ্ৰোতা, আহক আৰু পলম নকৰি আমি কথিকাতিৰ মাজলৈ যাওঁ। নমস্কাৰ, মনৰ শিক্ষাৰ আজিৰ খণ্ডত আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ টপিকটো হৈছে এডিকশ্যন। মানুহ হিচাপে আমি যেতিয়া এই পৃথিৱীত জীয়াই থাকোঁ, যেতিয়া আমি নিউজ পেপাৰ পঢ়োঁ বা টিভিত আমি নিউজ চাওঁ, বা যেতিয়া আমি মানুহবিলাকৰ লগত ডিছকাছ কৰোঁ বা আমি সমাজৰ যিবিলাক জ্ঞানী পুৰুষ তেওঁলোকৰ লগত যদি আমি কনভাৰ্চেশ্যন কৰোঁ, তেতিয়া আমি গম পাওঁ যে এডিকশ্যনটো অকল ভাৰতবৰ্ষৰ নহয়, সি বিশ্বতে বা বিশ্বৰ বিভিন্ন দেশত স্পেচিয়েলি ইউথছবিলাকৰ কাৰণে এটা ডাঙৰ সমস্যা হিচাপে থিয় দি আছে। এডিকশ্যনটো বহুতো টাইপছ থাকিব পাৰে, তাৰ বহুত প্ৰকাৰ থাকিব পাৰে, যেনেকৈ মোবাইল এডিকশ্যন বুলি কোৱাৰ লগে লগে মোবাইলত যেনেকৈ বহুতো ইউথছবিলাকে ছ'চিয়েল নেটৱৰ্কিং ছাইটছত ডে এণ্ড নাইট বা বহুত টাইম স্পেণ্ড কৰি দিয়ে। গেম এডিকশ্যন হ'ব পাৰে, মোবাইলত আমি বা কম্পিউটাৰত যেনেকৈ গেম খেলোঁ, বহুত ইউথছে গেম খেলি বহুতো টাইম হয়তো স্পেণ্ড কৰি দিয়ে। কিছুমানে 4 ঘণ্টা, 5 ঘণ্টা, 10 ঘণ্টা, 12 ঘণ্টা। ইনফেক্ট এনেকুৱাও আমি লাইভ এক্সাম্পল আছে আমাৰ ওচৰত, 36-37 আৱাৰ্ছ মানে গেম খেলি কণ্টিনিউৱাছলি স্পেণ্ড কৰাও বহুতো ইউথছ আছে। ড্ৰাগছত এডিক্ট হয় মানুহবিলাকে, এলকহল এডিকশ্যন আছে বা গেম্বলিং। চ' দিছ আৰ চাম অফ দ্য টাইপছ অফ এডিকশ্যন, আৰু আমি সকলোৱে এইবিলাক জানো। চ' বহুত সময়ত এডিকশ্যনৰ প্ৰব্লেমবিলাক বা এডিকশ্যনটো প্ৰব্লেম হিচাপে চাইক'লজিষ্টে হওক, ছ'চিয়লজিষ্টে হওক বা ডক্টৰছ, মেডিকেল চাইণ্টিষ্টবিলাকো বেলেগ বেলেগ ৱেত বহুতো গৱেষণা কৰি তাৰ কাৰণবিলাক একচুৱেলি ওলাবলৈ চেষ্টা কৰিছে। কিছুমানে কৈছে চেল্ফ কণ্ট্ৰল নথকাৰ কাৰণে এডিকশ্যন হয়, কিছুমানৰ মতে পিয়েৰ প্ৰেছাৰত এডিকশ্যন হয়, বা ছ'চিঅ' এনভাইৰনমেণ্ট কণ্টেক্স বা কালচাৰেল কণ্টেক্সৰ কাৰণে এডিকশ্যনত গুচি যায়, আৰু তাৰ বাহিৰেও বিভিন্ন কাৰণ আছে। চ' আমি আজি সেই এডিকশ্যন টপিকৰ একচুৱেলি ডিপাৰ লেভেলত আমি যাম, বা একচুৱেলি আমি মূলত কাৰণবোৰ আমি জানিবলৈ চেষ্টা কৰিম আজিৰ এই অনুষ্ঠানৰ যোগেদি। চ' এনেকুৱাও এডিকশ্যন আছে পৃথিৱীত, যেনেকৈ ডাইটিং এডিকশ্যন। US নিচিনা কাণ্ট্ৰিত এডিকশ্যন টু ডাইটিং এনেকুৱাও হোৱা মানুহ আছে। চ' একচুৱেলি এই মডাৰ্ণ যুগত বা এই 21st চেঞ্চুৰীত এটা ডাঙৰ সমস্যা আমাৰ ওচৰত থিয় দিছে, এইটো হৈছে এডিকশ্যন, আৰু আমি এই কথাটো একচেপ্ট কৰি ল'ব লাগিব। চ' তাৰ মূলত কাৰণটো হৈছে বহুত পেৰেণ্টছ বা গাৰ্জেনছে একচুৱেলি এক্সট্ৰিমলি বিজি হয়। তেওঁলোকে লাইভলিহুডৰ কাৰণে বা ইনকামৰ কাৰণে বিভিন্ন কামৰ একচুৱেলি যাব লগা হৈ যায়। এণ্ড যেতিয়া বথ পেৰেণ্টছ আৰ ৱৰ্কিং, বহুত সময়ত একচুৱেলি চিলড্ৰেনছে আইচলেট হৈ থাকে। আৰু যেতিয়া চিলড্ৰেনছবিলাকে আইচলেট হৈ থাকে, তেওঁলোকে একচুৱেলি তেওঁলোকৰ মাইণ্ডটো টুৱাৰ্ড ছাবষ্টেঞ্চ একচুৱেলি ইনক্লাইন হয়, যেনেকুৱা মোবাইল বা টিভি বা স্পেচিয়েলি কম্পিউটাৰ গেমছ বা ড্ৰাগছ বা এলকহল, সেইবিলাকৰ প্ৰতি তেওঁলোকৰ মাইণ্ডটো একচুৱেলি ইনক্লাইন হৈ যায়। যদিও তেওঁলোকৰ পেৰেণ্টছ আছে, যদিও পেৰেণ্টছে ফিজিকেলি তেওঁলোকৰ লগত অলপ সময় থাকে, কিন্তু একচুৱেলি তেওঁলোকৰ হাৰ্টটো আইচলেট হৈ যায় বিকজ অফ দ্য লেছ কনভাৰ্চেশ্যন। চ' চিলড্ৰেনছবিলাকে সেই আইচলেশ্যনৰ পৰা ওলাই অহাৰ কাৰণে একচুৱেলি এডিকশ্যনটো একচুৱেলি কৰে বহুত সময়ত। আমি টপিকটোৰ গভীৰ অংশত গ'লে ভালকৈ বুজি পাম বুলি মই আশা কৰিছোঁ। 2015 চনত ছাউথ কোৰিয়াৰ এটা ষ্টাডি কৰা হৈছিলে, আৰু সেই ষ্টাডিটো হৈছিলে পাৰ্টিকুলাৰলি এটা ফেমিলিয়ে এভাৰেজ কিমান টাইম দিয়ে কনভাৰ্চেশ্যনৰ নামত বা ডিছকাশ্যনৰ নামত, বা কিমান সময় কথা পাতে। তেতিয়া আচৰিত ধৰণে এটা বস্তু পোহৰলৈ আহিছিলে, আৰু এইটো হৈছে মেক্সিমাম কোৰিয়ান ফেমিলিজবিলাকে অন এন এভাৰেজ অনলি 40 মিনিটছ টাইম কনভাৰ্চেশ্যনত দিয়ে বুলি কৈছিলে। চ' অনলি 40 মিনিটছ মানে 40 মিনিট টাইমহে অকল ডিছকাশ্যন কৰে চিলড্ৰেনছ, পেৰেণ্টছ বা এনেকুৱা টাইম দিব পাৰে। এইকাৰণে কি হয়, পেৰেণ্টছ আৰু চিলড্ৰেনছৰ মাজত ডিপ কনভাৰ্চেশ্যন নহয়। আমি যেতিয়া ডিছকাছ কৰি থাকোঁ তেতিয়া ডিপাৰ লেভেলত বস্তুটো গুচি যায়। চ' আমি যদি টাইমেই নিদিওঁ কনভাৰ্চেশ্যনৰ কাৰণে, ডেফিনেটলি আমাৰ কনভাৰ্চেশ্যনটো চেল' লেভেলতে থাকে। যেনেকৈ পেৰেণ্টছবিলাকে কামত গুচি যায়, ৰাতিপুৱা দৌৰা দৌৰি ব্ৰেকফাষ্ট খাই গুচি গ'ল, তাৰমানে সেই ব্ৰেকফাষ্ট খোৱা টাইমত 20 মিনিট বা আহি আকৌ দৌৰা দৌৰি ডিনাৰ খোৱা টাইমত এই 20 মিনিট কথা পাতাই একচুৱেলি কোৰিয়ান মেক্সিমাম ফেমিলিৰ বা মিডিল ক্লাছে হওক, ৰিচ ফেমিলিৰে একচুৱেলি এইটো হেবিট হয়। চ' একচুৱেলি এইটো কাৰণে কি হৈ যায়, দ্য হাৰ্ট অফ দ্য চিলড্ৰেনছ বিকাম আইচলেটেড। সেই তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকৰ হাৰ্টটো একচুৱেলি আইচলেশ্যনত গুচি যায়। চ'
they are exposed to cell phone, internet, computer, and their heart becomes inclined to them. So যেতিয়া মানুহ এজনে বা ইউথ এজনে মোবাইলত এডিক্ট হয় বা গেমলিঙত এডিক্ট হয় বা এলকহল এডিক্ট হয় বা ড্ৰাগছ এডিক্ট হয় তেওঁলোকৰ একচুৱেলি ব্ৰেইনত বহুত চেঞ্জেছ আহে আৰু এইটো সাইকোলজিষ্টেও কৈছে মেডিকেল চায়েন্সও এইটো কৈছে ব্ৰেইনত বহুত বেলেগ বেলেগ চেঞ্জ আহে চ' চাইনাত এখন ইনষ্টিটিউট আছে আৰু এই ইনষ্টিটিউটটো বহুত পপুলাৰ হয় এইটো হৈছে CDC চেণ্টাৰ ফৰ ডিজিজ কণ্ট্ৰল এণ্ড প্ৰিভেনশ্যন আৰু তেওঁবিলাকে 60 জন ইউথছৰ ওপৰত ব্ৰেইনটো স্কেন কৰিছিলে আৰু এটা গৱেষণা কৰিছিলে একচুৱেলি যিবিলাক ইউথছে একচুৱেলি এডিক্টেড হয় চ' তেওঁলোকে মেজৰ ফাইণ্ডিংছ কেইটামান পাইছিলে আৰু এইটো হৈছে ষ্টিফ ব্ৰেইনছ নট ফ্লেক্সিবল আৰু যিবিলাক মানুহে এডিক্টেড হয় তেওঁলোকৰ ব্ৰেইনটো একচুৱেলি ষ্টিফ হৈ যায় ফ্লেক্সিবল নহয় মানে এটা পাৰ্টিকুলাৰ ডাইমেনশ্যন বা থট লৈ তেওঁলোকে আগুৱাই গৈ থাকে তেওঁলোকে বেলেগক শুনিব নিবিচাৰে বা তেওঁলোকক যদি কোনোবা কিবা এটা কথা কয় এইটো বস্তু ব্ৰেইনত নোসোমায় বা এইটো একচুৱেলি ফটকে একশ্যন নকৰে একচুৱেলি তেওঁলোকে ব্ৰেইনটো মানে খুব ষ্টিফ হৈ থাকে মানে ইটছ নট ফ্লেক্সিবল একচুৱেলি মানে ৰিজিড টাইপ হৈ থাকে সেকেন্ড হৈছে কনচেন্ট্ৰেশ্যন লেভেল ডিক্ৰিজেছ এনেকুৱা এডিক্টেড মানুহবিলাকৰ কনচেন্ট্ৰেশ্যন লেভেলটো একচুৱেলি ডিক্ৰিজ হৈ যায় আৰু এক্সপ্ৰেছন বিকাম লেছ তেওঁলোকে এক্সপ্ৰেছ কৰিব নিবিচাৰে স্পেচিয়েলি উইথ পেৰেণ্টছ বা ক্ল'জ ফ্ৰেণ্ডছৰ মাজত এক্সপ্ৰেছন মানে কি আৰু হাই হেল্ল' ক'ব পাৰে কিন্তু ডিপাৰ লেভেলত হাৰ্টত কি আছে সেই বস্তুটো এক্সপ্ৰেছ কৰিব নিবিচাৰে আৰু নেক্সটটো হৈছে দে ডু নট একনলেজ ওৱান এনাডাৰ যেতিয়া আমি কোনোবা আমাৰ বন্ধুৱে যদি আমাক সহায় কৰে বা কোনোবা আমাক যদি ভাল পায় কিবা এটা বস্তু দিয়ে আমি একনলেজ কৰোঁ বা কিছুমান মানুহে আমাক যদি এজন মানুহে যদি ভাল কাম কৰি আছে এইবিলাকো আমি একনলেজ কৰোঁ চ' বেচিকেলি এডিক্টেড মানুহবিলাকে they normally do not acknowledge one another and next হৈছে ways to contain emotions are very low তেওঁলোকৰ প্ৰতি একচুৱেলি মৰম বা তেওঁলোকৰ একচুৱেলি যিবিলাক ইমোশনছটো নৰ্মেল মানুহৰ থাকিব লাগে মানে হাহা ফূৰ্তি ধেমালি সেইবিলাক বস্তু একচুৱেলি ড্ৰাই হৈ যায় চ' মানুহ হিচাপে যেতিয়া আমাৰ ইমোশনটো যদি আমি কণ্টেইন নকৰোঁ তেতিয়া ডেফিনেটলি আমাৰ লাইফটো মিজাৰেবল হৈ যাওঁ আমি যেতিয়া কান্দিব লগা সময়ত যদি আমি নাকান্দো ফূৰ্তি কৰিব লগা টাইমত যদি আমি ফূৰ্তি নকৰোঁ বা হাঁহি ধেমালি যদি আমি নকৰোঁ ডেফিনেটলি our heart become actually dry so টপিকটো গভীৰভাৱে বুজাৰ কাৰণে আৰু মই কেইটামান উদাহৰণ দিম এই উদাহৰণটো হৈছে ব্ৰুচ কে আলেকজেণ্ডাৰ নামৰ কেনেডিয়ান সাইকোলজিষ্টে কৰা এক্সপেৰিমেণ্ট ইট ইজ নন এজ মাউচ এক্সপেৰিমেণ্ট এণ্ডুৰ নিগনিৰ ওপৰত একচুৱেলি তেওঁ এটা এক্সপেৰিমেণ্ট কৰিছিলে এৰাউণ্ড লেট 1970ছত চ' তেওঁ এখন কিতাপো লিখিছে কিতাপখনৰ নাম হৈছে গ্ল'বেলাইজেশ্যন অফ এডিকশ্যন এ ষ্টাডি ইন পভাৰ্টি অফ দ্য স্পিৰিট চ' তেওঁ একচুৱেলি বেচিকেলি এই এণ্ডুৰৰ ওপৰত এটা ষ্টাডি কৰিছিলে ষ্টাডিটো কি হৈছিলে এটা এণ্ডুৰটো অকলশৰীয়াকৈ ৰাখিছে কেছৰ ভিতৰত আৰু তাত তেওঁ খোৱা লোৱা বস্তুৰ লগতে কি দিছে এটা পানী বটলটো ফ্ল' হোৱাকে পানী খাব পৰাকে এটা বস্তু ৰাখি থৈছে আৰু এটা চাইডত হেৰইন মিক্স কৰি মানে ড্ৰাগছ মিক্স কৰি পানী অলপ থৈ দিছে এণ্ডুৰটো কিন্তু অকলে ৰাখিছে যেতিয়া অকলে ৰাখি দেখা পাইছে যে এণ্ডুৰে মানে অকল খানা খোৱাৰ পিছতো তেওঁ একচুৱেলি পানীটো নাখায় তেওঁ হেৰইন থকা যোনটো পানী সেইটো বা ড্ৰাগছটো তেওঁ একচুৱেলি খায় আৰু তাৰ ফলত কি হৈছে তাৰ নৰ্মেল লাইফ যোনটো এক্সপেক্টেঞ্চি এইটো কম হৈ গৈছে আৰু সি অলপ শ্বৰ্ট পিৰিয়ড অফ টাইমতে সি মৰি গৈছে তেওঁ আৰু এটা এক্সপেৰিমেণ্ট কৰিছে এণ্ডুৰৰ ওপৰতে যে এতিয়া তেওঁ কি কৰিছে সেই এণ্ডুৰবিলাক মানে একেলগে পেইৰ এণ্ডুৰ ৰাখিছে মানে জৰা মানে 8টামান ৰাখিছে এণ্ডুৰ আৰু তাত তেওঁ খোৱা বস্তু থৈছে আৰু তেওঁলোকক ভাল স্পেচ দিছে so that they can actually spend time দুটাকৈ যেনেকৈ পেইৰ হিচাপে তেওঁলোকে টাইম স্পেণ্ড কৰিব পাৰে কাৰণে এটা ভাল স্পেচো দিছে আৰু তাত একেই খানাও দি আছে আৰু একেটা টাইপতে দুটা কাইণ্ড অফ পানী ৰাখিছে তাত মানে এটা বটলত নৰ্মেল ৱাটাৰ আৰু এটাত মানে হেৰইন মিক্স কৰা ড্ৰাগছ মিক্স কৰা পানী চ' যেতিয়া সেই এক্সপেৰিমেণ্টটো এই গ্ৰুপ অফ মাউচ বা এণ্ডুৰৰ লগত কৰিলে তেতিয়া দেখা পালে যে এই এণ্ডুৰবিলাকে যেতিয়া গ্ৰুপত থাকে তেওঁলোকে একচুৱেলি হেৰইন থকা যোনটো পানী বা ড্ৰাগছ মিহলি থকা পানীটো নাখায় তেওঁলোকে পিয়ৰ ৱাটাৰটো একচুৱেলি খায় আৰু তেওঁলোকৰ লাইফ এক্সপেক্টেঞ্চি বাঢ়ি গৈছে কাৰণ তেওঁলোকে আইচলেশ্যনত থকা নাই এই কাৰণে যেতিয়া গ্ৰুপত থাকে বা তেওঁলোকে যেতিয়া পেয়ৰৰ লগত ধুনীয়াকৈ টাইম স্পেণ্ড কৰিব পাৰে তেওঁলোকে একচুৱেলি ড্ৰাগছটো নলয় একচুৱেলি আইচলেশ্যনত থকা এণ্ডুৰেহে একচুৱেলি ড্ৰাগছৰ যোনটো পানী সেইটো খোৱাটো তেওঁ একচুৱেলি প্ৰমাণ কৰিছে আৰু কনক্লুজনত তেওঁ এইটোকে কৈছে যে যেতিয়া মানুহ এজনো আইচলেশ্যনত থাকে তেতিয়াহ'লে সি একচুৱেলি এডিক্টেড হোৱাৰ চান্সটো বেছি হয় স্পেচিয়েলি ছ'চিয়েলি আইচলেটেড হলে আৰু একজেক্টলি এইটো কথাই হৈছিলে ভিয়েটনাম ৱাৰ যেতিয়া ভিয়েটনাম ৱাৰত বা যুদ্ধত আমেৰিকান চলজাৰ্ছবিলাকে তাত গৈছিলে তাত একচুৱেলি ইনচিকিউৰ ফিল কৰিছিলে তেওঁলোকে বিকজ অফ দ্য ফিয়াৰ অফ দ্য ডেথ এণ্ড তেওঁলোকে যিটো পৰিয়ালৰ পৰা দূৰত থাকিব লাগে ইভেন দো দে ৱেৰ ফিজিকেলি নট আইচলেটেড বাট দেয়াৰ হাৰ্ট ৱাজ আইচলেটেড এণ্ড দে ডিড লটছ অফ ড্ৰাগছ তেওঁলোকে বহুত ড্ৰাগছ খাব আৰম্ভ কৰিছিলে আৰু প্ৰায় 20% অফ দ্য আৰ্মিজ বা চলজাৰ্ছ ৱেৰ এডিক্টেড চ' এইটো এটা বহুত ডাঙৰ চিন্তনীয় বিষয় হৈ গৈছিলে 20% অফ পিপল ৱেৰ এডিক্টেড
actually armies I mean around lakhsot মানে মানুহ আছিল এই সময়ত বা আৰ্মি আছিল সো যেটা বাট সাৰপ্ৰাইজিংলি তেওলাকে যেটা ঘৰত আহিছিল তেওলাকে কিন্তু এডিক্টেডৰ পৰা ফ্ৰী হ'ব পাৰিছিল কিয় ফ্ৰী হ'ব পাৰিছিল কাৰণটো হৈছে কাৰণ তেওলাকে ঘৰৰ মানুহবিলাকৰ লগত আহিলে খালে ললে খুলে ওয়াইফৰ লগত থাকিলে বাচ্চাবিলাকৰ লগত খেলিলে সো দে অটোমেটিক্যালি could easily overcome from the drugs so drugs to এইবিলাক মানুহে লয় যিবিলাক মানুহ actually heartত isolated হয় when people are isolated they seek other than actually human beings so তেওঁলোকে substance abuse কৰে বা এনেকুৱা মদ খায় বিভিন্ন ধৰণৰ actually addiction তেওঁলোকে গুছি যায় so তেওঁলোকে they could spend happy time together with families they could easily overcome the addiction so side effect of isolation is addiction আমি যে কম বহুত মানুহ কিয় এডিক্ট কৰে সাগে ব্রেকআপ হোৱাৰ কাৰণে কৰিলে সাগে এনেকুৱা actually হিটোৱে isolation হলে মানুহ actually addiction কৰাৰ চান্সটো বেছি থাকে কাৰণে addiction is a side effect of isolation so 20 বছৰ এজন মানুহ এবাৰ মানে স্যামসন নামৰ এজন মানুহে সাউথ কোৰিয়াৰ actually addicted to drinks actually 20 বছৰ তেওঁ actually মদ খাই আছিল কিন্তু তেওঁ হ্যাপি লাইফ লিড কৰিব পৰা নাছিল কিন্তু যেতিয়া when he opened the heart to the counselor and when he started to talk actually then he could easily overcome actually he became free from it so international mind educational 3D এনেকুৱা addicted মানুহবিলাকো বহুতো actually overcome কৰিছে আৰু এটা উদাহৰণ আছে হেতু হৈছে জুলিও নামৰ এজন মানুহৰ কাহিনী he was originally from South America but he used to live in New York and he became homeless and one day he slept in a park benches so he felt very hungry and ate from garbage a spoiled piece of bread he started to think what I am doing why I end up my life like that who will marry me drugs have ruined my life so drugs খাই তেও এইটো অৱস্থা হৈছে যে তেও আৰু ঘৰ বাৰী নাই তেও মানে এটা পাৰ্কৰ বেঞ্চত শুই আছে আৰু তেও খাবলৈ খানাও নাই গাৰ্বেজৰ পৰা এটা পিস অফ ব্ৰেড উলাই তেও খাই আছে তেতিয়া যেতিয়া খাই আছিল সেই সময়ত ৰিয়েলাইজ হৈছে যে how come drugs has ruined my life that time he could go back to counselor he could listen actually he could open his heart he started to take part in conversation and he believed what the counselor said exactly especially from International Mind Education Institute and he could also change his life এনেকুৱা নহয় যে আমি ড্ৰাগছ খালে আমি ড্ৰাগছৰ পৰা উলাই আহিব নোৱাৰো definitely we can overcome from drugs but we need strength to overcome it and আমাৰ নিজৰে এইটো strength নাথাকে so no strength to free from actually drugs we don't have any strength যেনেকৈ আমি আপোনালোকে দেখিছে চাগে আমি যেতিয়া খানা খাওঁ তাতেও বহুত পয়জন থাকে কিন্তু আমাৰ বডিটোৱে হেতু actually absorb কৰি লব পাৰে আৰু to manage কৰিব পাৰে যদিও খাদ্যবিলাকত actually পয়জন থাকে তথাপি আমাৰ বডিটো এটো ধুনিয়াকে মেনেজ কৰি লয় ঠিক তেনেকৈ এই পৃথিৱীত যদিও বহুত অপচন আছে মানুহবিলাকৰ এডিক্ট কৰাৰ কাৰণে but when our heart becomes stronger we can easily overcome actually so that but most important thing is relationship with the people deep conversation which can easily help us to overcome actually from addiction especially যেতিয়া আমি আইসোলেট হৈ না থাকো যেতিয়া আমি হার্ট টু হার্ট কনভারসেশন কৰো যেতিয়া আমি ফ্যামিলিৰ লগত থাকো তেতিয়া আমাৰ actually আমি ইজিলি তাৰ পৰা আমি ওভাৰকাম কৰিব পাৰো সো ড্ৰাগছ টু যেতিয়া আমি এডিক্ট হৈ যাও তে নিজে ওভাৰকাম কৰিব চেষ্টা কৰিব নালাগে you need to have relationship with family conversation হ'ব লাগে বা মেন্টৰ গাইডৰ লগত বা এনেকা IMA or counselors বিলাকৰ লগত তেতিয়া definitely you can easily overcome so প্ৰিয় শ্ৰোতাসকল আজিলৈ সময় হৈ আহিল আজিৰ মনৰ শিক্ষাৰ অনুষ্ঠানটো ইমানতে সামৰণি মাৰিছো ধন্যবাদ